পাকিস্তানত এগৰাকী 24 বছৰীয়া মডেলক লৈ এটা হাহাকাৰ হাহাকাৰ এইবাবে হাহাকাৰ কেৱল তাত বিশেষভাৱে চৰকাৰী চৰকাৰৰ ক্ষেত্ৰতে হাহাকাৰ আহি পৰিছে হাহাকাৰ কিহৰ বাবে নিচ প্ৰশ্ন উত্থাপন হ'ব হাহাকাৰ লাগিছে মডেল গৰাকীৰ বাবে তেওঁৰ বয়স হৈছে 24 বছৰ আৰু তেওঁৰ কাৰণটো হৈছে তেওঁক লৈ হাহাকাৰ কৰা বা তেওঁ সৰসাত থকাৰ কাৰণটো হৈছে যে মিস ইউনিভার্স যি প্ৰতিযোগিতা অনুষ্ঠিত হ'ব নৱেম্বৰ মাহত গতিকে তাৰ পূৰ্বে যি ধৰণৰ এটা সিলেকচন প্ৰক্ৰিয়া থাকে ঠায়ে ঠায়ে গতিকে পাকিস্তানৰ যিটো সিলেকচন হৈছিল তাৰ পৰা এই যুৱতী গৰাকী মিস ইউনিভার্স পাকিস্তান নির্বাচিত হয়েছিল এটা কথা হইছে ইয়াকে লৈ খুবিত হৈ পৰিছে পাকিস্তান সরকার প্রশ্ন যে কার অনুমতিত এই প্রতিযোগিতা অনুষ্ঠিত হয়েছিল আমি এখিনিতে উল্লেখ করব বিচাৰিছো যেহেতু এই ক্ষেত্রে যথেষ্ট প্রতিক্রিয়া আহি পৰিছে বা সোশ্যাল মিডিয়াতো ইতিমধ্যে তাকে লৈ বিতর্কৰ সৃষ্টি হৈছে বহুজনে এই ক্ষেত্রে কৈছে বা পাকিস্তানৰ সংবাদ মাধ্যমেও কৈছে বা সাধারণ লোকেও কৈছে বহুতে কৈছে যে দেশ ইমান আগবাঢ়িছে গতিকে তার মাজত পাকিস্তানৰ এই সৰু কথা এটাত লৈ এখন চৰকাৰে এনেকুৱা ধৰণৰ এটা স্থিতি কিহৰ বাবে গ্ৰহণ কৰিছে আমি এইখিনিতে এটা আঁত ধৰিব বিচাৰিছো যত আজি ভাৰতত আজি দিনটোত আজি নতুন সংসদ ভৱনত মহিলা সংৰক্ষণ বিধেয়ক উত্থাপন হৈছে তত কিন্তু পাকিস্তানত এতিয়া মহিলাসকল আগবাঢ়িবলৈ দিয়া হোৱা নাই আৰু আগবাঢ়িবলৈ খুদ চৰকাৰখনেই নাই দিয়া কাৰণ এইগৰাকী যিগৰাকী মডেলৰ নাম আমি ক'বলৈ ওলাইছোঁ যাৰ বয়স হৈছে 24 আৰু তেওঁ হৈছে তেওঁ মিছ ইউনিভার্স প্রতিযোগিতাত তেওঁ অংশগ্রহণ কৰিছিল এৰিকা ৰবিন তেওঁৰ নাম হৈছে এৰিকা ৰবিন এৰিকা ৰবিন তেওঁ কৰাচীত থাকে কৰাচীৰ তেওঁ নিবাসী হয় এৰিকা ৰবিন আৰু যি ইভেণ্টৰ কথা কোৱা হৈছে সেই ইভেণ্ট কিন্তু মালদ্বীপত এটা ৰিজৰ্টত অনুষ্ঠিত হৈছিলে আৰু তাকে লৈ এটা পাকিস্তানৰ যিহেতু কেয়াৰটেকাৰ চৰকাৰখনে তেওঁ কেয়াৰটেকাৰ চৰকাৰখন যথেষ্ট ক্ষোভিত হৈ পৰিছে আৰু তেওঁলোকৰ প্ৰশ্ন এটাই যে কাৰ অনুমতিত তেওঁলোকে এই ইভেণ্ট অনুষ্ঠিত কৰিছিল 200 কণ্টেষ্টেণ্ট আছিল তাৰ ভিতৰত 5গৰাকী প্ৰতিযোগী ফাইনেলিষ্ট হৈছিল আৰু তাৰ মাজত এৰিকা ৰবিন যি 4গৰাকী ফাইনেলিষ্টৰ মাজত তেওঁ মিছ পাকিস্তান অৰ্থাৎ মিছ ইউনিভার্স পাকিস্তান হৈছিলে এতিয়া কথা হৈছে যে কেইবাগৰাকীও যুৱতী এটাত অংশগ্ৰহণ কৰিছিল তাকে লৈ বিশেষকৈ বহুকেইগৰাকী যুৱতী এটাত অংশগ্ৰহণ কৰিছিল তাকে লৈ ক্ষোভিত হৈ পৰিছে মিছ ইউনিভার্স পাকিস্তানৰ পূৰ্বে 5 ফাইনেলিষ্টক লৈ দ্য পাৱাৰ ইন মডেষ্টি শীৰ্ষক এক ফটোশ্বুটো হৈছিলে গতিকে এই গোটেই কথাখিনিক লৈ আচলতে এই যিটো প্লেটফৰ্ম মডেলিঙৰ যিটো প্লেটফৰ্ম গতিকে সেই প্লেটফৰ্মটোক লৈ বা ইমান পৰ্যায়লৈ যাবগৈ নেকি বা মিছ ইউনিভার্স হোৱাৰ পথত বা কোনে পাতিছে কোন ইভেণ্ট কাৰ ইভেণ্ট আছিলে কোনে এয়া কৰিছিল এই গোটেই কথাখিনিক লৈ আচলতে চৰকাৰখনে এই ক্ষেত্ৰত খুব প্ৰকাশ কৰিছে তেওঁলোকে আনকি এক তদন্তৰো ঘোষণা কৰিছে মিছ ইউনিভার্স পাকিস্তান যিগৰাকী ইতিমধ্যে আমি কৈছোঁৱেই যে তেওঁ জয়ী হৈছিলে তেওঁ নিৰ্বাচিত হৈছিলে আৰু তেওঁ হয়তো অংশগ্ৰহণ কৰিব নৱেম্বৰ মাহত অনুষ্ঠিত হ'বলগীয়া মিছ ইউনিভার্স প্ৰতিযোগিতাত এতিয়া কথা হৈছে সেইটো এটা দীঘলীয়া পৰিক্ৰমা কিন্তু তেওঁ যেতিয়া নিৰ্বাচিত হৈছিল তেওঁ পাকিস্তানৰ কথা ইমান সুন্দৰকৈ তেওঁ নিজৰ জন্মভূমিখনৰ কথা কৈছিলে তেওঁ এটা কথা উল্লেখ কৰিছিলে যে আমাক কেতিয়াও বাধা নিদিয়ে আমি খুব সুন্দৰ এখন দেশৰ পৰা আমি আহিছোঁ খুব সুন্দৰ তাত প্ৰাকৃতিক পৰিৱেশ যিবোৰ কথা আচলতে কেতিয়াও বাহিৰত নোলায় সদায় পাকিস্তানক লৈ বেয়া মন্তব্যই থাকে বা পাকিস্তানৰ ভিতৰৰ চৰাত বেয়াবোৰ লৈ পেলাই বিশেষভাৱে সংবাদ শিৰোনাম দখল কৰি থাকে বা সমগ্ৰ বিশ্বৰ সন্মুখত পাকিস্তানক বেয়া দৃষ্টিৰে চোৱা হয় কিন্তু পাকিস্তানখন সঁচাকৈ খুবেই সুন্দৰ গতিকে এই সুন্দৰী মহিলাগৰাকীয়ে খুব সুন্দৰ ভাষাৰে তেওঁ উপস্থাপন কৰিছিল নিজৰ জন্মভূমিখনক কিন্তু তাৰ বিপৰীতে দেখিবলৈ পোৱা গ'ল চৰকাৰখনৰ এনেধৰণৰ স্থিতি দেখিবলৈ পোৱা গ'ল বৃহস্পতিবাৰে এই অনুষ্ঠান অনুষ্ঠিত হৈছিলে আৰু লগতে যিহেতু অনুমতি লোৱা নাছিলে তাকে লৈ ক্ষোভিত হৈ পৰিছে চৰকাৰখন আৰু বৃহস্পতিবাৰে এৰিকা ৰবিনক মিছ ইউনিভার্স পাকিস্তানৰ তেওঁক টাজ পিন্ধোৱা হৈছিলে গতিকে সেই পাছতে তাৰ পিছতে আৰু যিহেতু আমি কৈছোঁ যে নৱেম্বৰ মাহত হ'ব ছালভাডৰত হ'ব মিছ ইউনিভার্স প্ৰতিযোগিতা তাত তেওঁ প্ৰতিনিধিত্ব কৰিব তেওঁ তাত প্ৰতিনিধিত্ব কৰিব অংশগ্ৰহণ কৰিব আৰু তাক তেওঁ প্ৰতিনিধিত্ব কৰিবৰ বাবে ইতিমধ্যে নিৰ্বাচিত হৈছে আৰু নৱেম্বৰ মাহত হ'ব এই অনুষ্ঠান নৱেম্বৰ মাহত হ'ব আৰু হ'ব ছালভাডৰত অনুষ্ঠিত হ'ব স্পষ্টীকৰণ দিবলৈ পাকিস্তান চৰকাৰে ইতিমধ্যে কৈছে যে কোনে অনুষ্ঠিত কৰিছিল কোনে কৰিছিলে গতিকে তাক লৈ তেওঁলোকে তদন্ত আৰম্ভ কৰিছে বিশেষভাৱে তেওঁলোকে কৈছে যে আমাৰ চৰকাৰে এনেকুৱা কোনো ধৰণৰ ইভেণ্টৰ বাবে কোনো ধৰণৰ বাহিৰৰ ৰাজ্যক বা কোনো ধৰণৰ চৰকাৰক অনুমতি নোহোৱাকৈ এনেধৰণে কেতিয়াও কোনো ধৰণৰ অনুষ্ঠান পাতিব নোৱাৰে আৰু তাৰ লগে সমানে সমানে যিহেতু পাকিস্তানৰ যিগৰাকী আমি কৈছোঁ যে কেয়াৰটেকাৰ চৰকাৰ তাৰ প্ৰধানমন্ত্ৰী আনৱাৰ উল হক কাকৰে বিদেশ মন্ত্ৰালয়ক পাকিস্তানৰ চৰকাৰৰ বিনা অনুমতিত যে এই প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে তাৰ বাবে তেওঁলোকে আনকি জানিবও বিচাৰিছে এটা নিৰ্দেশ দিছে আৰু লগতে UAE চৰকাৰৰ সৈতে সম্পৰ্ক কৰিবৰ বাবেও তেওঁলোকে ইতিমধ্যে আবেদন জনাইছে
মিস ইউনিভার্স পাকিস্তান প্রতিযোগিতা দুবাই স্থিত ইউগেন গ্রুপে স্বামিত্ব যে ফ্রেঞ্চাইজি আছে সেই ফ্রেঞ্চাইজিত অনুষ্ঠিত করে আছে আর আনকি মিস ইউনিভার্স মিশ্র বা মিস ইউনিভার্স বাহরিনও অনুষ্ঠিত করে। কিন্তু এটা কথাটা হয়েছে যে যেহেতু এই গোটে মিস ইউনিভার্স পাকিস্তান যোগদান করলে নির্বাচিত হয়েছে সিলেকশন হয়েছে আর এটা প্রতিনিধিত্ব করল পাকিস্তানক প্রতিনিধিত্ব করবলে ওলাই যাব মিস ইউনিভার্সর আমি কইসুয়ে যে যে ফাইনেল হব যে নভেম্বরত হব তাত প্রতিনিধিত্ব করব পাকিস্তানক তাক লৈ গৌরবান্বিত হওয়ার বিপরীতে কিন্তু তাত ক্ষোভ দেখিবলে পোৱা গৈছে অসন্তুষ্টি দেখিবলে পোৱা গৈছে সমর্থনতো বহু লোক নামি আহিছে যুব প্রজন্ম সমর্থনত নামি আহিছে বিচাৰিছে যাতে আগুৱাই যাওক মহিলাসকল আগুৱাই যাওক কৈছে যে যি সময়ছোৱাত আসলে মহিলাসকল আগবাঢ়ি যাব লাগিছিল সমগ্র বিশ্বৰ মহিলাসকলে আজি সমপৰ্যায়ৰ সমানে সমানে যাবৰ বাবে চেষ্টা কৰি আহিছে তাত কেনে ধৰণে আসলে পাকিস্তানৰ মহিলাসকলক সেইখিনি অনুমতি কিয় দিয়া হোৱা নাই সেইখিনি স্বাধীনতা প্রকৃততে কিয় দিয়া হোৱা নাই এনে ধৰণৰ বহুখিনি কথা উল্লেখ কৰিছে বিচাৰিছে সমৰ্থন কৰিছে যে যিগৰাকী মডেলৰ কথা আমি কৈ আছো ওলাই যাওক আৰু অন্তত দেশৰ নাম উজ্বলাই আহক সেই কথা ইতিমধ্যে কৈছে আনকি এই কথাও কৈছে যে প্রথমতে মালালার কথা উল্লেখ কৰিছে মালালা ইউসুফ জাই হোক বা শামীন চিনয় হোক তেওঁলোকক লৈও আনকি বহু আলোচনা হৈছিলে বহুখিনি বিপরিস্থিতিত থকা দেখিবলৈ পোৱা গৈছিলে আৰু এইবেলি এইগৰাকী মডেলক লৈ পেলাই এই ধৰণৰ আলোচনা হৈছে গতিকে এই আলোচনাবোৰ অন্ত পৰিব লাগে আৰু অন্য দেশৰ দৰে পাকিস্তানো আগুৱাই যাব লাগে বুলি নৱপ্ৰজন্মই বিচাৰিছে পাকিস্তানৰ নৱপ্ৰজন্মই বিচাৰিছে গতিকে এতিয়া এটা চৰ্চা চলি আছে পাকিস্তানত এতিয়া এটা কণ্ট্ৰভাৰ্চি চলি আছে পাকিস্তানত বিষয়টো কেনেধৰণে আগবাঢ়িব কি দিশেৰে যাব সেয়াও নিশ্চিতভাৱে লক্ষণীয় হ'ব।